Biryani, paneer, biryani, aku coba deh. Ayo, kain pilih bati. Abu, kata baik. নমস্কাৰ চন্দনা ক্ৰিয়েটিভিটিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলোৰে খবৰ ভাল মোৰো ভালেই আজি মই বনাম পনীৰ বিৰিয়ানী তো ভিডিঅ'টো শেষলৈ চাই থাকিব ভিডিঅ'টো চাই ভাল পালে আপোনালোকে লাইক কৰি দিব কমেণ্ট কৰি জনাব আৰু সাবস্ক্ৰাইব কৰি দিব তো বলক বেছি পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰি দিওঁ আজি মই পনীৰ বিৰিয়ানী বনাম একেবাৰে ভেজিটেৰিয়ান ইয়াত পিয়াজ নহৰু ব্যৱহাৰ নকৰোঁ বিৰিয়ানীৰ বাবে মই এয়া ব্ৰাউন ৰাইচ লৈছোঁ ব্ৰাউন বাসমতি ৰাইচ আপোনালোকে পচন্দ অনুসৰি চাউলটো লৈ ল'ব জহা চাউল বাসমতি নাইবা কেয়াৰটিও ল'ব পাৰে জিৰা চাউলো ল'ব পাৰে মই ব্ৰাউন ৰাইচ লৈছোঁ এয়া মই মটৰ লৈছোঁ গাজৰ লৈছোঁ সৰু সৰুকৈ কাটি লৈছোঁ আপোনালোকে বিনো ল'ব পাৰে মই লোৱা নাই এয়া বিৰিয়ানী মছলা লৈছোঁ ডাঙৰ চামুচেৰে এচামুচ চেৰি লৈছোঁ অকণমান বেদনাৰ গুটি লৈছোঁ অকণমান খিচমিচ লৈছোঁ এয়া কাজু লৈছোঁ ইলাইচি লৈছোঁ এয়া লং লৈছোঁ এয়া ডালচেনি লৈছোঁ তো প্ৰথমতে মই এয়া চাউলখিনি মই ধুই ৰেডি কৰি থৈছিলোঁৱে এইখিনি অলপ আধা সিদ্ধ কৰি ল'ম ইয়াৰ বাবে পানী উতলি আছে মই দি দিম চাউলখিনি আধা সিদ্ধ হ'বলৈ প্ৰথমে মই বিৰিয়ানী মছলা লৈছিলোঁ এইখিনি দি দিলোঁ পানীখিনি ইলাইচি 4টা লৈছিলোঁ এইটো দি দিলোঁ লংখিনিও দি দিলোঁ দালচেনিখিনি দি দিলোঁ বাকী এইবিলাক অকণমান পাছত দিম এতিয়া এই ব্ৰাউন ৰাইচখিনি দি দিম সম্পূৰ্ণ সিদ্ধ কৰিব নালাগে আধা সিদ্ধ কৰি ল'ব প্ৰথমতে আৰু এইখিনি আধা সিদ্ধ হোৱালৈ মই এই মটৰ আৰু গাজৰ অকণমান ফ্ৰাই কৰিম অকণমান নিমখ দি দিলোঁ অকণমান বেছি নিদিওঁ হালধি কৰি দিব নালাগে এতিয়া জুইটো কমকৈ দি এখন ঢাকনিৰে ঢাকি থ'ম মই 2টা তেজপাত দি দিলোঁ আধা সিদ্ধ হোৱাৰ পাছত এই চাউলখিনি বিৰিয়ানীৰ বাবে কুকাৰত দিম যে তাৰপাছত পানীখিনি এইখিনি পানীয়ে দি দিব পাৰিব তাত এইখিনি আধা সিদ্ধ হৈছে নে নাই চাই ল'ম হৈছে এতিয়া জুইটো নুমাই দিম এতিয়া এইখিনি কুকাৰত দিম প্ৰথমতে মই এচামুচ ঘিউ দিওঁ একেবাৰে সতেজ ঘিউ মই ঘৰতে তুলিছিলোঁ এচামুচ ঘিউ দি দিলোঁ প্ৰথমতে আধা সিদ্ধ হোৱা ব্ৰাউন ৰাইচ অলপ দি ল'ম এতিয়া পনীৰখিনি দি ল'ম মই আগতীয়াকৈ বনাই থৈছিলোঁ একেবাৰে ভেজিটেৰিয়ান বনাইছোঁ আজি পিঁয়াজ নহৰু ব্যৱহাৰ কৰা নাই পনীৰখিনি মই বাদাম বিলাহীৰে বনাইছোঁ তাৰ লগত মছলা দিছোঁ এতিয়া প্ৰথমতে ব্ৰাউন ৰাইচ দিলোঁ তাৰপিছত পনীৰ দিলোঁ এতিয়া মই আৰু ওপৰত ব্ৰাউন ৰাইচ অলপ দি লৈ আটাইখিনি দি দিম ৰৈ যোৱা আপোনালোকে কাঢ়ি ল'ব পাৰে মই কাঢ়ি লোৱা নাই ইয়াৰ পৰাই দি দিলোঁ পাছত
এই পানীখিনি দি দিব পাৰিব এতিয়া ইয়াৰ ওপৰত মই কাজুখিনি দি দিম মই কাজুখিনি সৰু সৰুকৈ কাটি লৈছোঁ আপোনালোকে ডাঙৰকৈ দিব পাৰে ইয়া কিচমিচখিনি দি দিলোঁ অকণমান চেৰিও দিলোঁ অকণমান থৈ দিলোঁ আৰু অকণমান বেদনাৰ গুটি লৈছিলোঁ এইখিনি দেৰিকৈ দি দিম এতিয়া এই ফ্ৰাই কৰি লোৱা গাজৰ আৰু মটৰখিনি দি দিম এই আধা সিদ্ধ হৈ এই ৰোৱা পানীখিনি দি দিম এতিয়া গেছত তুলি দিম জ্বলাই ল'লোঁ এটা চিটি আহিবলৈ দিব বেছিকৈ নালাগে এটা চিটি হৈ গ'ল এতিয়া গেছটো নুমাই থলোঁ কুকাৰৰ গেছটো গ'লে আমি ঢাকনিখন গুচাই চাম আৰু বেলেগ বাচনত নমাই ল'ম এয়া গেছটো গৈছে ঢাকনিখন গুচাই চাম বহুত ধুনীয়া লাগিছে চাওকচোন খাবলৈও বহুত টেষ্টি হয় হৈ গ'ল এতিয়া আমি থৈ দিয়া বেদনাৰ গুটিকেইটা দি দিম এয়া পনীৰ বিৰিয়ানী ৰেডি হৈ গ'ল ভেজিটেৰিয়ান মই ইয়াত পিঁয়াজ নহৰু ব্যৱহাৰ কৰা নাই আগতে কৈছোঁ পনীৰখিনি মই বিলাহী কাজু বাদাম পিনাট বনাইছোঁ আপোনালোকে আৰু বেলেগ প্ৰচেছত বনাব খুজিলেও বনাব পাৰে মোৰ ভিডিঅ'বোৰ পাই থাকিবলৈ আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব